প্ৰকল্পৰ অসম তাপবিদ্যুৎ প্ৰকল্পৰ যি আমাৰ কমপ্লেক্স আছিল সেই কমপ্লেক্সতে 108 একৰ মাটিত 25 মেগাৱাট সৌৰ শক্তি উৎপাদনৰ বাবে আজি আমি এটা বৃহৎ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিছোঁ প্ৰায় 126 কোটি টকা ইয়াত বিনিয়োগ হ'ব আৰু এই পুঁজি আসাম পাওয়ার জেনারেশন লিমিটেড আর অইল ইন্ডিয়া লিমিটেডে যুটিয়াভাবে ব্যয় করিব। এই সৌরশক্তি প্রকল্প শেষ নির্মাণ আমি আশা করছো যে এবছৰৰ পৰা 18 মাহৰ ভিতৰত আমি সম্পূর্ণ কৰিব পাৰিম। এই 25 মেগাওয়াট গ্ৰিডত আমি লব পৰাৰ লগে লগে বিশেষকৈ ডিব্ৰুগড় জিলাত দিনৰ ভাগত আমাৰ ইলেক্ট্ৰিচিটিৰ যিটো সাপ্লাই বা যোগান সেইটো যথেষ্ট পৰিমাণে বৃদ্ধি পাব আৰু আমাৰ খুব উৎকট গৰমৰ দিনতো ডিব্ৰুগড়ৰ ৰাইজক বিদ্যুৎ যোগান ধৰাৰ ক্ষেত্ৰত আমি যথেষ্ট সুফল লাভ কৰিব পাৰিম। ইয়াৰ উপৰিও আমাৰ ৰাজ্যত বৰ্তমান প্ৰায় 3000 মেগাৱাট ছোলাৰ পাৱাৰ উৎপাদন কৰাৰ বাবে বিস্তৃত আঁচনি হাতত লোৱা হৈছে। তাৰ বাবে বিভিন্ন কাম ইতিমধ্যে আমি হাতত লৈছোঁ। যোৱা এবছৰৰ ভিতৰত প্ৰায় 200 মেগাৱাট ছোলাৰ পাৱাৰৰ নিৰ্মাণৰ কাম হাতে কামে আৰম্ভ হৈছে। এই বছৰৰ ভিতৰত আমি কাৰ্বি আংলং জিলাত 1000 মেগাৱাট আৰু ডিমা হাছাও জিলাত 120 মেগাৱাটৰ দুটা প্ৰকল্প আৰম্ভ কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ। মই পুনৰ এবাৰ নামৰূপবাসী ৰাইজক আৰু নাহৰকটীয়া সমষ্টিৰ ৰাইজক মই অভিনন্দন জনাইছোঁ।